নমস্কাৰ সকলোকে। আজি FLN ট্ৰেনিঙৰ 4th ডে। আজি আমাক ফাউণ্ডেশ্যনেল নিউমাৰিচি ওপৰত এক্টিভিটি দিছিলে। ইমান বেগে বহল আৰু ইমান বেগে দীঘল এইবিলাকৰ বিষয়ে আমাক ফাৰ্ষ্ট কেইটামান টপিক দি দিছিলে। ফৰ এক্সাম্পল, চানেকি বা ওখ চাপৰ বা জোখ মাখ, এইবোৰ ল'ৰা ছোৱালীবোৰক আমি কেনেকৈ ধৰণে মানে ধাৰণাটো দিম, কেনেকৈ শিকাব পাৰিম, তাকেই আমি তাৰমানে এটা প্ৰেজেণ্টেশ্যন দিব কৈছিলে। এজন শিক্ষকে শ্ৰেণীকক্ষত কিমান ছাত্ৰ ছাত্ৰী আছে সেই তথ্য উপস্থিতি লোৱাটো হৈছে এটা তথ্যৰে ব্যৱহাৰ। এতিয়া আমি ছাত্ৰ ছাত্ৰীক ছবিৰ সহায়ত কি কৰিব পাৰোঁ, তথ্যৰ ব্যৱহাৰ শিকাব পাৰোঁ। ধৰি লওক এটা ক্লাছত কিমান ছাত্ৰ ছাত্ৰীয়ে আন্তৰিক ভাল পায়, কিমান ছাত্ৰ ছাত্ৰীয়ে কল ভাল পায়, কিমান ছাত্ৰ ছাত্ৰীয়ে বা আন কিবা ফল মূল ভাল পায়, তাক যদি আমি ছবিৰ সহায়ত। ভাল লাগিলে আজিৰ দিনটো। সকলো টিচাৰে এক্টিভিটিখিনি ধুনীয়াকৈ পাৰ্টিচিপেট কৰিছিলে। যিটো বা স্কুল কলেজ আনপ্ৰভাইডেড এৰিয়া বা আনপ্ৰভাইডেড এৰিয়া, ৰিজাৰ্ভ এৰিয়া, এইবিলাক দেখাবলৈ হ'লে আমি সাংকেতিক চিহ্ন দেখাব লাগিব। তাৰপিছত কলেজত আমাৰ ইমানটো ল'ৰা ছোৱালী আছে, তাৰপিছতে ছোৱালী কিমান কামৰ সেইটো মাৰিবলৈ আছে, মানে ধৰি লওক কেনেকৈ ধাৰণাটো দিব পাৰোঁ। প্ৰথম কথা হ'ল যে আমি চানেকি মানে কি, চানেকি মানে হ'বলৈ এটা ধৰি লওক দৈনন্দিন জীৱনত ব্যৱহৃত কিছুমান সুসজ্জিত আৰ্হি। আৰু গাণিতিক ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ, চানেকিটো হৈছে এটা ব্যৱস্থা বা এটা ক্ৰম বা এটা পেটাৰ্ণ, যিটো আমি ক'ব পাৰোঁ। এটা পেটাৰ্ণ আমি ধৰি লওক বিভিন্ন ধৰণৰ পেটাৰ্ণ আমি দেখা পাওঁ। আৰু ল'ৰা ছোৱালীবোৰৰ পেটাৰ্ণবোৰ তাৰমানে নিজে তেওঁলোকে কিছুমান পেটাৰ্ণ ধৰি লওক তেওঁলোকে নিজেও তাৰমানে ধৰি লওক ক'ব পাৰে যে ছাৰ এইটো এনেকুৱা আছে। তাৰপাছত নাম্বাৰ্ছ ৰিলেটেড যিবোৰ পয়েম সেইবোৰ গাই শুনালে। এক্টিভিটিবোৰ একচুৱেলি শিকাই আছে আমাক যে আমি ল'ৰা ছোৱালীবোৰক কেনেকৈ জয়ফুলি শিকাব লাগে ক্লাছত। হৈছে নাই পি এছ আকৌ আগত দুটা কি আছিলে, পি আৰু এছ। পিটো কি আছিলে, পিকচাৰ, আৰু এছটো চিম্বল। পিকচাৰ আৰু চিম্বলৰ মাজত পাৰ্থক্যটো বুজি পাইছেনে? কি কি কৰিব লাগে পিকচাৰটোত আমি কি কৰিম আৰু চিম্বলটো কি কৰিম। আমি এতিয়া প্ৰথমে এটা কথা কওক, আজি আপোনালোকৰ চতুৰ্থ দিন হয় নহয়? 3 দিন ট্ৰেইনিং ল'লে, তাৰপিছত 4 দিনৰ কাৰণে স্কুললৈ গ'ল, আকৌ আজি উভতি আহিছে। গতিকে আপোনালোকে FLNৰ যিখিনি প্ৰায়োগিক দিশ সেইখিনি স্কুলত নি প্ৰয়োগ কৰোঁতে সুবিধা অসুবিধা যিখিনি পায় তালে 10 দিনত আছে তালে তালে সুবিধাটো ভাল লাগিলনে? ইয়াতে কি কি আমি সংখ্যা পাইছো, আমি 1 পাইছো, 2 পাইছো, হয়নে? নহ'লেকে পাইছো, নহ'লেকে পাইছো নে? এতিয়া তোমালোকে এইখিনি চোৱাচোন, ছবিবোৰ চোৱা, চবেই চোৱা। কি কি সংখ্যা আছে, কেইটা ছবি আছে, কেইটা আছে বাৰু না? বাকী টিচাৰবোৰ এজ এ ষ্টুডেণ্ট আছিল, দেখিলে আপোনালোকে ভাবিব পাৰে যে এইবোৰ কি কৰি আছে, কিন্তু আপোনালোকে যিখিনি টিচাৰে শুনি আছে তেওঁলোকক ষ্টুডেণ্ট বুলি ভাবি ল'লেই হ'ল। আচলতে এইবোৰ এইটোৱে আমাক শিকাই আছে যে আমি ল'ৰা ছোৱালীবোৰক কেনেকৈ শিকাম। তাৰপাছত আমাক নৱৰূপ ছাৰে ওজন মানে ৱেইট অফ অবজেক্টছৰ ওপৰত এটা প্ৰেজেণ্টেশ্যন দি আছিলে। আৰু এইখন কি হয়, পাতল হয় নাই, দুটাই সমানে চাইজ, কিন্তু কি হয় সিহঁত কি গধুৰ আৰু পাতল বেলেগ বেলেগ হয় নাই? হয়, সেনেকুৱা বস্তু আৰু ঢেৰ কিবা কিবি আছে দেখিছানে, যিবোৰ কিছুমান ডাঙৰ তোমালোকে লিখিবও পাৰা খুব বেছি এটা নতুন নহয়।